লৈ মহানগৰীত পিট পিটাই ফুৰিছে ডকাইতৰ দল আনকি খুচনিত পিষ্টল গুজি আৰোহীক লৈ ঘূৰি ফুৰে ৰিক্সা চালক পল্টন বজাৰত পিষ্টল আৰু সক্ৰিয় গুলীসহ বিহাৰৰ ৰিক্সা চালকক গ্ৰেপ্তাৰ কৰাৰ পাছতেই পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য সাৱধান মহানগৰীত ৰিক্সা চালকৰ বেখত ঘূৰিছে ডকাইত পিষ্টল টোৱাই ৰিক্সা চালকে লুটিছে আৰোহীৰ ধন পিষ্টল মেগজিন আৰু পাঁচজাই সক্ৰিয় গুলীসহ অজয় কুমাৰ প্ৰসাদ নামৰ এই ৰিক্সা চালকটোক পল্টন মজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পাছতে পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য বিহাৰত ঘৰ অজয় কুমাৰ প্ৰসাদৰ গুৱাহাটীত ৰিক্সা চলোৱা অজয় লকডাউনৰ সময়ত গুচি গৈছিল বিহাৰলৈ প্ৰায় দুবছৰ বিহাৰত থকাৰ পাছত এমাহৰ পূৰ্বে গুৱাহাটীলৈ উভতি আহিছিল অজয় কুমাৰ প্ৰসাদ এবাৰ অজয়ে লগত লৈ আহিছিল এই পিষ্টলটোৰ লগতে সক্ৰিয় গুলী এজন ৰিক্সাৱালা অজয় কুমাৰ প্ৰসাদ তেওঁ এটা পিষ্টল পজেছ কৰি আছে আৰু সেইটো পিষ্টল বেলেগক দেখাই দেখাই অলপ থ্ৰেডনিং দি আছে মানুহবোৰক তেওঁ লাষ্ট লকডাউনৰ সময়ত বিহাৰলৈ গুচি গৈছিলেগৈ তাত দুবছৰমান থাকি আকৌ ঘূৰি আহিছে আগতে অসমতে থকা হয় গতিকে তাত কিবা এংগল আছে নেকি আমি তাৰ লোকেল থানাৰ লগত খবৰ কৰিছোঁ তেওঁলোকে আমাক জনাব নিশা হলেই কঁকালৰ খুচনিত পিষ্টল গুজি ৰিক্সা লৈ মহানগৰীৰ ৰাজপথলৈ ওলাই অজয় লগত ধন সোণ থকা যেন লগা আৰোহীক পিষ্টলটোৱে লুটপাত চলাই ৰিক্সা চালকৰ বেশত ঘূৰি ফুৰা এই ডকাইতটোৱে যাত্ৰীক দেখাই অলপ এইকেইদিন দেখাই শ্ব অফ কৰি আছে কিবা থ্ৰেটনিঙো দি আছে এনেকৈ আমি পাইছিলোঁ খবৰ কিছুদিন ধৰি ৰিক্সা চালকে পিষ্টল টোৱাই লুটপাট চলোৱাৰ খবৰ পোৱা পল্টন বজাৰ আৰক্ষীয়ে গোপনে চলালে অভিযান এই অভিযানতে পল্টন বজাৰৰ হোটেল চিবেটৰ সন্মুখৰ পৰা পিষ্টল মেগজিন আৰু সক্ৰিয় গুলীসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ৰিক্সা চালক অজয় কুমাৰ প্ৰসাদক আৰু তেওঁৰ পৰা এটা পিষ্টল পাইছে এটা মেগাজিন পাইছে আৰু পাঁচ ৰাউণ্ড সজীৱ গুলি পাইছে পিষ্টলটো এইটো আমাৰ কাণ্ট্ৰি মেড হয় মানে ফেক্টৰীয়ে হ'ব কিন্তু গ্ৰেপ্তাৰ হোৱাৰ পাছতে সাধু সন্তৰ ভাও ধৰিলে অজয় পল্টন বজাৰ ষ্টেচনৰ ওচৰত পিষ্টল আৰু গুলিখিনি পোৱা বুলি ভাষ্য দিলে অভিযুক্ত অজয় মোৰ নাছিল এইটো তাতে পাই গৈছিলোঁ আপোনালোকে কিয় এনেকৈ কৰি আছে থানাৰ পৰা মাত্ৰ 50 মিটাৰ নিলগত পোৱা পিষ্টলটো আৰক্ষীক জমা নিদিয়া অজয়ৰ ভাষ্য মানিবলৈ নাৰাজ পল্টন বজাৰ আৰক্ষী বিহাৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰি অজয় কুমাৰ প্ৰসাদৰ নিজৰ জিম্মাত লৈ মাৰাথন জেৰা চলাবলৈ সাজু হৈছে এতিয়া পল্টন বজাৰ আৰক্ষী তেওঁতো ডিনাই কৰি আছে তেওঁ কৈছে যে এইটো এটা পৰি থকা পাইছিলে কিন্তু এইটোতো আমাৰ আৰু অলপ ডাউট আছে কাৰণ তাৰ দুদিনমানৰ পৰা তেওঁৰ ওচৰত আছে আমাক জনোৱা নাই এইটো হ'ব নোৱাৰে হাতত পিষ্টল লৈ গুৱাহাটী ৰাজপথত ডকাইত ৰূপী ৰিক্সা চালক পিট পিটাই ফুৰা ঘটনাত এতিয়া উদ্বিগ্ন হৈ পৰিছে মহানগৰবাসী ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পদৰ সময় চমু বাণিজ্যিক বিৰতিৰ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বৰ্তমান নন্দী ছিষ্টাৰ্ছ এক বেণ্ড হিচাপে সকলোৰে বাবে পৰিচিত হৈ পৰিছে ৰেমাঞ্চৰ লগত আমাৰ এছ'চিয়েশ্যনটো এণ্ড অংকিতা আৰু মই উই ডিড এ শ্ব' কল্ড ৰেড এফ এম ইণ্ডিজ ফৰ টি ছিৰিজ ৰিচেণ্টলি আৰু আমি এতিয়া ফাইনেলি ইউ ন' উই আৰ টুৰিং এণ্ড উই আৰ ডুইং লট অফ লাইভ শ্ব'জ আৰু য'ত যাওঁ মানে people come to watch Nandi sisters that Nandi you know sisters. Wrapping your head around that in itself is a big thing nis konnor sofolotat anandito matri News18 r hoite hua sakhatkarar samoyote anandot himiki uthil matrir soku
Actually, my pillar of strength no more. I'm very blessed to have daughters like this. Don't cry. মইতো অসমতে ডাঙৰ হৈছোঁ তেজপুৰৰ ছোৱালী মোৰ টিচাৰ্ছ মোৰ লগৰখিনি জানে মই কিমান দুষ্ট আছিলোঁ স্কুলত কিন্তু সেইটোৰ বিপৰীত মোৰ ছোৱালী দুজনী যে এনেকুৱা ভাল কিয় হ'ল হয়তো মোৰ হাজবেণ্ডৰ কাৰণে হাজবেণ্ড খুব ভাল ল'ৰা এয়া আছিল সাক্ষাৎকাৰৰ কিয়লাংশ নন্দে ছিষ্টাৰ্ছৰ সৈতে নিউজ 18 অসমৰ সম্পূৰ্ণ অনুষ্ঠান উপভোগ কৰিব পাৰিব সোমবাৰে দিনৰ 11:30 বজাত তুমি জন্মনি বহাগত প্ৰতিটো বহাগতে মৰম যাছো তোমাৰ অন্তৰ কেমেৰাত প্ৰভাস সিঙৰ সৈতে মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঐ জন্মনি তুমি মোৰ কামনা বাসনা তুমি মোৰ জীৱনৰ ভৰসা তুমি মোৰ বুকুৰে দৌড়ি দৌড়ি চিকিৎসালয়লৈ ধাবলি নাই নাই এওঁ ৰোগী নহয় ৰোগীৰ আত্মীয়ও নহয় এইগৰাকী এগৰাকী চিকিৎসক হাস্পতালত ৰোগীৰ ইমাৰজেঞ্চি সন্মুখত সাংঘাতিক ভয়ংকৰ ট্ৰেফিক জাম আৰু সেইবাবে গাড়ীৰ পৰা নামি 3 কিলোমিটাৰ দৌৰি দৌৰি ৰোগীৰ কাষ পালে গৈ এইগৰাকী চিকিৎসক ডাক্তৰ গোবিন্দ নন্দকুমাৰ চিকিৎসক মানে ভগৱানৰ দূত কোনে কয় মানৱতা হেৰাই গৈছে আজিৰ দিনত অসহায় ৰোগীৰ ৰং চোৱা নিৰ্দয় চিকিৎসকৰ বহু বাতৰি ওলায় চিকিৎসকৰ গাফিলতিত হাস্পতাল চূৰ্ণ বিচূৰ্ণ হয় পিছে সেই বুলি সকলো যে একে নহয় তাৰেই উদাহৰণ এইজন চিকিৎসক ডাক্তৰ গোবিন্দ নন্দকুমাৰ 5-10 মিনিটছ সজ্জাপুৰ সেৰ দাৰিয়ালি ফুল ট্ৰাফিক জাম ইদ্দিৰিন্দ হোগকে আগিল্ল ಅದು ಟೈಮಿಗೆ ಸ್ಟಾರ್ಟ್ ಮಾಡಬೇಕಾಗಿತ್ತು ಆ ಪೇಷೆಂಟ್ಗೂ ಇಂಪಾರ್ಟೆಂಟ್ ಆಗಿತ್ತು ಮತ್ತೆ ಮಿಕ್ಕಿರೋ ಸರ್ಜರಿ ಮತ್ತೆ ಮಿಕ್ಕಿರೋ ಪೇಷೆಂಟ್ಸ್ಗೂ ಟ್ರೀಟ್ಮೆಂಟ್ ಕೊಡಬೇಕಾಗಿತ್ತು ಬೆಂಗಳೂರು ಮಣಿಪಾಲ್ ಹಾಸ್ಪಿಟಲ್ ಚಿಕಿತ್ಸಕ ಡಾಕ್ಟರ್ ಗೋವಿಂದ ನಂದಕುಮಾರೇ ನಿರ್ಧಾರಿತ ಸಮಯದ ಕಾಮಲೈಲೈಸಿಲ್ ಪಿಸೆ ಸರ್ಜಾಪುರ್ ಮರಾಠಾ ಹಳ್ಳಿರ್ ಸುನ್ನಿಗಮ್ ಸ್ಟ್ರೀಟ್ ಪುವಾ ಮಾತ್ರಕ್ಕೆ ಹಠಾತ್ ಡ್ರೈವರೇ ಗಾಡಿ ರಖಾಯ್ ದಿಸಿಲ್ ಆಗತ್ ಪ್ರಚುರ್ ಟ್ರಾಫಿಕ್ ಜಾಮ್ ಬಾಹಿರತ್ ಬೃಷ್ಟಿಪಾತ್ ৰৈ ৰৈ আমনি লগাৰ পিছতো গাড়ী লৰচৰ কৰা ৰুম খামি নাই ইফালে হাস্পতালত অস্ত্ৰোপচাৰৰ বাবে সাজু হৈ আছে এজন গোলব্লাডাৰ ৰোগী পৰিস্থিতি বুজি হঠাৎ সিদ্ধান্ত ল'লে চিকিৎসকজনে আৰু তাৰ পিছত এই দৃশ্য 3 কিলোমিটাৰ দৌৰি দৌৰি গৈ চিকিৎসকজনে সফলতাৰে সমাপন কৰিলে অস্ত্ৰোপচাৰ এই ভিডিঅ' ভাইৰেল হৈ পৰিছে এতিয়া সংবাদ মাধ্যমত নিউজ 18 অসম নৰ্থ ইষ্ট ১১১ ফুট উচ্চতাৰ ৰাৱণৰ মূৰ্তি মহানগৰীত নিৰ্মাণ কৰা হৈছে সোপাধৰাক লৈ সামাজিক মাধ্যমত উৰা বাতৰি প্ৰচাৰ কৰি আৰক্ষীৰ জালত পৰিল মহিলা সহচাৰীজন ইয়াৰে এজনে লিখিছিল সোপাধৰাক লৈ কবিতা কিন্তু ক'ত সংঘটিত হৈছে এই ঘটনা কবিতাই হল কাল কবিতা লিখি মহাপয়মাল কবিতাই পোৱালে গৈ পতাহাল সোপাধৰাৰ কবিতা লিখাৰ অপৰাধত গ্ৰেপ্তাৰ হল খাইৰুল ইছলাম 2 নং কাকিটঙিয়াৰ খাইৰুল ইছলামে ফেচবুকত লিখিছিল সোপাধৰাৰ কবিতা পিছে সোপাধৰাৰ বাতৰি নিবিলাবলৈ বাৰে বাৰে আহ্বান জনোৱা আৰক্ষীৰ চকু পৰিল খাইৰুলৰ কবিতাত লগে লগে আৰক্ষীয়ে আলহী খুৱাবলৈ মাতি নিলে হাজতলৈ খাইৰুলৰ কবিতা সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছিল আন এগৰাকী মহিলাই খাইৰুলৰ লগতে একে ভোজৰে ভাগ পালে মহিলাগৰাকীও সামাজিক মাধ্যমত সোপাধৰাৰ বিষয়ে মিছা কিছুমান তথ্য প্ৰকাশ কৰিছিলে যাৰ আধাৰত তেওঁলোকক আমি আজি আটক কৰি হোজাই মানৱ মহামান্য আদালতলৈ প্ৰেৰণ কৰা হয় সোপাধৰা সন্দৰ্ভত সামাজিক মাধ্যমত উৰা বাতৰি বিয়পাই এই দুয়োগৰাকীৰ লগতে জিলাখনৰ আন স্থানৰ পৰা একেদিনাই গ্ৰেপ্তাৰ হ'ল মুঠ 4 জন লোক আমতলা গাঁৱত সোপাধৰাৰ সন্দেহত এগৰাকী মহিলাক ৰাইজে কৰায়ত্ত কৰা বুলি লংকাৰ আন 2 যুৱকে
ফেসবুকত ভিডিও আপলোড করার পিছতে আরক্ষী গ্রেপ্তার করলে দুই যুবক। লস্কর পথার অঞ্চলের আয়ুবুর রহমান আর আসাদুল হক নামের এই দুই যুবকের বিরুদ্ধে উত্থাপিত হয়েছে উড়া বাতরি বিয়পার অভিযোগ। ইফালে ধৃত যুবকে ফেসবুকত আপলোড করা ভিডিওটো আমতলা গাঁওর নহয় বলে মন্তব্য আরক্ষীর। যিসকল লোকে এনে ধৰণৰ অপপ্ৰচাৰ চলাই আছে তেওঁলোকক চিনাক্তকৰণ কৰি আমি তেওঁলোকক কৰায়ত্ত কৰিলোঁ। কৰায়ত্ত কৰাৰ পাছত তেওঁলোকৰ ওপৰত এটা গোচৰ লোৱা হ'ল নিজাববীয়াকৈ। আমতলা এলেকাত গৈ আমি স্থানীয় ৰাইজক সোধপোছ কৰিলোঁ আৰু জানিব পাৰিলোঁ যে প্ৰকৃততে তেনেকুৱা ঘটনা হোৱা নাই। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। লণ্ডনত প্ৰয়াত ৰাণী এলিজাবেথ দ্বিতীয়ৰ অন্ত্যেষ্টিক্ৰিয়া। দ্বিতীয় এলিজাবেথৰ শেষ যাত্ৰাত অংশগ্ৰহণ কৰি গভীৰ শ্ৰদ্ধাঞ্জলি জনালে বহু ৰাষ্ট্ৰৰ প্ৰধানে। ভাৰতৰ হৈ শ্ৰদ্ধাঞ্জলি জনালে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আজি ৰাণী এলিজাবেথ দ্বিতীয়ৰ শেষকৃত্য। শেষকৃত্যৰ পূৰ্বে সম্ৰাজ্ঞী এলিজাবেথ দ্বিতীয়ৰ নশ্বৰ দেহত ৰাষ্ট্ৰীয় মৰ্যাদাৰে জনোৱা হ'ল শেষ শ্ৰদ্ধাঞ্জলি। লণ্ডনৰ ৰাজপথত উলিওৱা হ'ল দীঘলীয়া শোভাযাত্ৰা। অজস্ৰজনে ভাগ ল'লে মহাৰাণী দ্বিতীয় এলিজাবেথৰ নশ্বৰ দেহৰ অন্তিম যাত্ৰা। মহাৰাণীৰ অন্তিম শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ভাগ ল'লে বিশ্বৰ বহুকেইখন দেশৰ ৰাষ্ট্ৰনেতাই। মহাৰাণীৰ অন্ত্যেষ্টিক্ৰিয়াৰ বাবে আমন্ত্ৰণ জনোৱা হৈছিল 2000 অতিথি। 1901 চনত ৰাণী ভিক্টৰিয়াৰ অন্ত্যেষ্টিক্ৰিয়াৰ পৰাই চলি অহা পৰম্পৰা অনুসৰি অন্ত্যেষ্টিক্ৰিয়াৰ বাবে মহাৰাণীৰ কফিন কঢ়িয়াই নিয়ে ৰয়েল নেভিৰ নাৱিকসকলে। মহাৰাজ তৃতীয় চাৰ্লছ আৰু অন্যান্য জ্যেষ্ঠ ৰাজকীয়সকলে ভাগ লয় ৰাজকীয় শোভাযাত্ৰা। লণ্ডনত উপস্থিত হোৱা ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱেও মহাৰাণীক জনালে শেষ শ্ৰদ্ধাঞ্জলি। সাক্ষাৎ কৰিলে মহাৰাজ তৃতীয় চাৰ্লছক। কফিন পৰিবেষ্টিত মহাৰাণী দ্বিতীয় এলিজাবেথৰ নশ্বৰ দেহ এপলক চাবলৈ ৱেষ্টমিনিষ্টাৰ হলৰ সন্মুখত উৰে নিশা কটালে অজস্ৰ ব্ৰিটিছ নাগৰিকে। একেদৰে মহাৰাণীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া স্বচক্ষে চাবলৈ নিজৰ জেগা ৰাখিবলৈ সোমবাৰে পুৱতি নিশাৰে পৰা ৱেষ্টমিনিষ্টাৰ এৱেত দেখা গ'ল বিশাল জনসমাগম। বহুলোকে বিগত দুই তিনিদিন ধৰি তাতে শিবিৰ পাতি আছে। সকলোৰে এটাই উদ্দেশ্য, যিকোনো প্ৰকাৰে 70 বছৰে ৰাজত্ব কৰা মহাৰাণীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থকা। ব্ৰিটেইনৰ উদ্যানসমূহত বৃহৎ পৰ্দা আৰু বহু চিনেমা হলত সোমবাৰে পুৱাৰে পৰা লণ্ডনৰ ৱেষ্টমিনিষ্টাৰ এবেৰ পৰা দ্বিতীয় ৰাণী এলিজাবেথৰ ৰাষ্ট্ৰীয় মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া প্ৰদৰ্শিত হৈছে। 57 বছৰৰ পিছত ব্ৰিটেইনত হোৱা প্ৰথমটো ৰাষ্ট্ৰীয় অন্ত্যেষ্টিক্ৰিয়াত কঠোৰ প্ৰটোকল মানি চলা হৈছে আৰু ইয়াৰ বাবে কেইবাদিন ধৰি চলোৱা হৈছিল আখৰা। মহাৰাণীৰ অন্ত্যেষ্টিক্ৰিয়াই সামৰণি পেলাব ব্ৰিটেইনৰ এটা দীঘলীয়া যুগৰ। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। লিডু থানাৰ গাতে লাগি থকা অবৈধ কয়লা খনিত ভয়ংকৰ ঘটনা। বিষাক্ত গেছ নিৰ্গত হৈ মৃত্যু হোৱা 3 জন শ্ৰমিকৰ মৃতদেহ কয়লা খনিতেই পুতি থোৱাৰ অভিযোগ উঠিছে মালিকপক্ষৰ বিৰুদ্ধে। আনকি ঘটনাক গাপ দিবলৈ মালিকপক্ষই লুকুৱাই থোৱাৰ অভিযোগ উঠিছে গুৰুতৰভাৱে অসুস্থ হৈ পৰা 4 জন শ্ৰমিকক। লিডুৰ কয়লা খনিত ভয়ংকৰ অঘটন, বিষাক্ত গেছ নিৰ্গমন হৈ 3 শ্ৰমিকৰ মৃত্যু। কয়লা খনিত মৃতদেহ পুতি পেলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। অবৈধ খনন চলি থকা লিডুৰ কংগ্ৰেছ ফিল্ডৰ সমীপৰ এটা কয়লা খনিত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো। অবৈধ খনন চলি থাকোঁতেই ওলোৱা বিষাক্ত গেছৰ প্ৰকোপত মৃত্যু হ'ল 3 গৰাকী শ্ৰমিকৰ। এই ভয়ংকৰ ঘটনাৰ পাছতো দানৱৰূপী খনিৰ মালিকে জে চি বিৰে গাঁত খান্দি মৃতদেহ 3টা পুতি থোৱাৰ অভিযোগ আনিছে ভুক্তভোগী পৰিয়ালে। যিটো কয়লা খনিত কাম কৰি থকা অৱস্থাত কয়লা খনিত গেছ নিঃসৰণ হয়, তাতে মানে কয়লা খনিত গেছ নিঃসৰণ হয়, তাতে মাৰা যায়, তাতে কি ডেড বডি তাতে ঘৰলৈ উভতি আনিবলৈ তাতে লগৰীবিলাকক ধমকি দিয়ে,
ডেভিড নাগা, মানে যেহেতু মালিক ডেভিড নাগা আর কি মোহাম্মদ খান, তাহলে মানে কি ধমকি দিয়ে তাহলে নাগা থাকা দিয়ে রাতে মানে কি তাহলে নির্গম অঞ্চল নি জে সিবি দিয়ে গাঁত খুঁদি তাহলে পুতিত হয়। অসম সরকার বা গৃহ বিভাগক আমি বিনম্র অনুরোধ জানাও যে মানে কি আমার সেই ডেড বডি তিনজন আমার নিজ গৃহলৈ দিবলৈ আমি অসম সরকারক বিনম্র আবেদন জানাও। অবৈধ কয়লা খনিত কাম করবলৈ গৈ মৃত্যু হওয়া শ্রমিক তিনজন হৈছে যোগীঘোপার শহীদুল ইসলাম আর হুসেইন আলীর লগতে গোয়ালপাড়ার ভগবানর আসমত আলী। আনকি বিষাক্ত গ্যাস নির্গত হয়ে গুরুতরভাবে অসুস্থ হয়ে পড়া চারিজন শ্রমিককে খনির গড়াকিয়ে লুকুয়াই রাখার অভিযোগ একাংশর। সরকারক এটাই অনুরোধ জানাম যে সরকারে যাতে সেই মৃত শ্রমিক তিনজনক ঘরত পঠাই দিয়ার ব্যবস্থা করে আর যখন শ্রমিক তাতে আবদ্ধ হয়েছে তেওঁলোককে যাতে ঘরত পঠাই দিয়ার ব্যবস্থা করে। অবৈধভাবে চলি থাকা খনিত বিষাক্ত গ্যাস নির্গত হওয়ার পাছতেই লিডু এরিছে দলে দলে শ্রমিকে, পাছে এনে শ্রমিককো গোপন স্থানত আবদ্ধ করে রখার অভিযোগ একাংশর। লিডু থানার নিচেই কাষতে চলি আছে অবৈধ কয়লার খনি, বিষাক্ত গ্যাস নির্গত হওয়ার ফলত মৃত্যু হওয়া তিনি শ্রমিকক খনিতে পুতি পেলালে গড়াকিয়ে। কিন্তু তার পাছতো ঘটনার বিষয়ে রহস্যজনকভাবে একো উংগামেই পোৱা নাই লিডু আরক্ষী। প্রশ্ন হয় আত্মীয়ক হেরুয়াই শোকত ভাগি পড়া এনে ভুক্তভোগী পরিয়ালক ন্যায় দিব পারিবনে লিডু আরক্ষীয়ে? ডিগবৈপুর রীনা কাকতি গগৈ আর বঙাইগাঁওর উপানন্দ শর্মার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নিশার ভিতরতে কোটিপতি কেরালার এগারী অটো চালক ভাগ্যর চকুরি ঘোরার পিছতে সাধারণ অটো চালকজনে জিকিলে 25 কোটি টাকার বাম্পার লটারি, ইয়ার উপরও আন 10 গৰাকীয়ে লাভ করলে 1 কোটি টাকাকৈ পুরস্কার। এই প্রতিবেদন আগবহা বিদায় আজির দ্য প্রাইমসর পর নমস্কার। কপাল লাগিব কপাল, নভবাকৈ হঠাৎ 25 কোটি টাকা, লক্ষ্মীদেবীর কৃপা দৃষ্টিরে হঠাৎ ধন্য হয়ে পড়ল কেরালার এগারী অটো চালক। দেওবারে কেরালাত অনুষ্ঠিত হওয়া ওনাম বাম্পার লটারীত এজন অটো চালকে জয় করলে 25 কোটি টাকা। ধন ঘটিবলৈ বুলি ৰান্ধনীৰ কাম কৰিবলৈ মালয়েছিয়ালৈ যাবলৈ সাজু হোৱা কেৰালাৰ অনুপ নামৰ অটো চালকজনৰ যিদৰে কপাল ফুলিল তাকে দেখি সকলোৰে চকু কপালত উঠিছে। মালয়েছিয়ালৈ যাবলৈ বেংকত 3 লাখ টকাৰ ঋণৰ বাবে কৰা আবেদন অনুমোদন হোৱাৰ মাত্ৰ এদিন পিছতে 25 কোটি টকাৰ বাম্পাৰ লটাৰী জয় কৰিলে অটো চালক অনুপে। লটাৰী জয় কৰাৰ পিছতেই চেঞ্জ হ'ল অনুপৰ গেম প্লেন। এতিয়া অনুপে ঋণো নলয়, মালয়েছিয়ালৈও নাযায়। কৰ কৰ্তন হোৱাৰ পিছত অনুপে 15 কোটি টকাৰ অধিক লাভ কৰিব। এই ধনেৰে তেওঁ প্ৰথমে পৰিয়ালৰ বাবে এটা ঘৰ নিৰ্মাণ কৰিব আৰু লগতে বাকী থকা ধনেৰে ঋণো পৰিশোধ কৰিব। লক্ষণীয়ভাৱে বিগত বৰ্ষত ওনাম বাম্পাৰ লটাৰীটো 12 কোটি টকা লাভ কৰিছিল এজন।